মই ভাগৰ নাই জীৱন হেৰুৱা নাই। দক্ষিণ কামৰূপ ছয়গাঁৱৰ এজন ককা, যাৰ বয়স শুনিলে চকু কপালত উঠিব আপোনাৰ, যাৰ অভিজ্ঞতা শুনিলে আপুনি হতবাক হ'ব। হয়, আজি আমি ক'বলৈ ওলাইছোঁ ছয়গাঁও জালুকবাৰীৰ 109 বছৰীয়া কায়াৰাম ৰাভাৰ জীৱন কাহিনী। মই 1911-12 জন্ম। ডাঙৰ ভূঁইকুপ্ত অলপ ক'ব পাৰোঁ। কায়াৰাম ৰাভাৰ জন্ম 1911 চনত ছয়গাঁৱৰ NH-37ৰ উত্তৰে হয়। সৰুৰে পৰা সংগ্ৰামী কায়াৰাম ৰাভাই ব্ৰিটিছৰ বিৰুদ্ধে সদায় মাত মাতি আহিছিল। পিছলৈ কলাগুৰু বিষ্ণু ৰাভাৰ সংগ লৈ তেওঁ ব্ৰিটিছৰ পৰা পলাই ফুৰি ফুৰি উকিয়ামৰ জালুকবাৰীৰ এখন পাহাৰৰ মাজত নিজা ঘৰ মাটি কৰে। এতিয়ালৈকে আজোনাতি দেখা এই কায়াৰাম ৰাভাৰ বৰ্তমান শৰীৰৰ অৱস্থা একেবাৰে দুৰ্বল, আৰু তেওঁ কাণেৰে আৰু চকুৰে একোকে নেদেখে নো। কিন্তু আজিলৈকে তেওঁ চৰকাৰৰ কোনো সাহায্যৰ মুখেই দেখা নাপালে। কাৰোবাৰ বৰ সময় আছেনে তেখেতৰ কথা শুনিবলৈ? কাৰোবাৰ জানো হৃদয় আছেনে তেখেতৰ হৃদয়ৰ ব্যথাবোৰ জানিবলৈ? আমি যে অলপ আগতে দেখিলোঁ মানুহজন আপোনাৰ কি হয়, আজি কথা হয়, তেখেতৰ নামটো কৈ দিব। তেখেতৰ নামটো হৈছে কায়াৰাম ৰাভা। তেখেতৰ বিষয়ে দুআষাৰ কওক। তেখেতৰ বিষয়ে ক'ব গ'লে তেখেতে বহুত পুৰণি মানুহ হয়। ইয়াৰ পৰা মই শুনি আহিছোঁ তেওঁৰ মুখত। ছয়গাঁৱৰ পৰা দীপাংকৰ মেধিৰ ৰিপৰ্ট, দিছপুৰ টু দেলহি নিউজ।